হেল্ল' এভৰি ওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই আপোনালৈ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। চ' গাইজ, বহুত দিন হ'ল মোৰ ইউটিউব ভিডিঅ' ভালকৈ ক'ৰবাত গৈ বনাব পৰা নাই। তো আজি ফাইনেলি মই ক'ৰবাত যাব লৈছোঁ মোৰ ফ্ৰেণ্ডকেইজনীৰ লগত, যিহেতু মোৰ আজি ডিউটি অফ আছে। চ' এতিয়া মই ৰুমৰ পৰা ওলাই মেলি যাম। তো ক'ত যাম আপোনালোকক ভালকৈ দেখাই দিম। তো আপোনালোকে স্কিপ নকৰাকৈ মোৰ ভিডিঅ'টো প্লিজ লাষ্টলৈকে চাই দিব, আৰু যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব একদম নাপাহৰিব। এতিয়া মই যাব লৈছোঁ। চ' গাইজ, এতিয়া মই ভালকৈ ৰেডি হ'লোঁ। এয়া মই এনেকৈ ৰেডি হ'লোঁ এতিয়া। তো এতিয়া মই ৰুমৰ পৰা ওলাই যাম মোৰ ফ্ৰেণ্ড কেইজনীৰ লগত। তো আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। ক'ত যাব এতিয়ালৈকে ডিচিশ্যন লোৱা নাই, বাট আমি এতিয়া উবেৰ বুক কৰিছোঁ। উবেৰত বহি আমি ক'ত যাম ভালকৈ ডিছকাছ কৰি যাম। তো লেটছ গো। চ' গাইজ, এতিয়া আমি ৰুমৰ পৰা ওলাই গৈছোঁ। এয়া আমাৰ ৰুমৰ বাহিৰত আপোনালোকক দেখাই দিছোঁ, আমাৰ গেট ভাঙি একো অৱস্থা নাই। এয়া চাওক, এয়া ইয়াতে আছিলে আমাৰ গেট, বাট এতিয়া গেট চেট চব ভাঙি অৱস্থা নাই। এতিয়া এয়া এনেকৈ হৈ আছে, ৰাস্তা পূৰা ব্লক হৈ গৈছে। এয়া বহুত বেয়া লাগিছে আৰু বহুত খং উঠিছে, কিয়নো আমাৰ গেট নাই। এতিয়া ৱাল চোৱাল ভাঙি খতম। চলো আমি আবি চলতে হে ইয়া আও হোগা থোড়া থোড়া নিকলো আবি যায়েগা হাম লোগ। চ' গাইজ, এতিয়া আমি অথত গৈছোঁ, কিয়নো আমি উবেৰ বুক কৰিছিলোঁ কিন্তু কেঞ্চেল হ'ল। যিহেতু আজি অলি হয়, হলি দিনা একোৱে নাপায় গাড়ী। চ' গাইজ, আমি আহি পালোঁ। এতিয়া আমি আহিছোঁ ডি বেকাৰ্ট কেফে, এইটো আছে জয়ানগৰত। আমি ইয়ালৈকে আহিছোঁ, আপোনালোকক কোৱা নাছিলোঁ বাট এতিয়া কৈ দিছোঁ আমি ক'ত আহিছোঁ। তো আমি চ' এতিয়া আমি অৰ্ডাৰ কৰি ল'ম কি খাম। এতিয়া ভালকৈ চাই মেলি অৰ্ডাৰ দিম। এয়া চাই আছে কি অৰ্ডাৰ দিম। এয়া মোৰ অৰুণাচলীৰ ফ্ৰেণ্ড হয়, ধুনীয়া জেগা, ভাল লাগিল আহি। এয়া চাব পাৰে আপোনালোকে, ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে। চাব পাৰে ইমান ধুনীয়া। চ' আমি অৰ্ডাৰ দিলোঁ, এতিয়া অৰ্ডাৰটো এনেকৈ বহি আছে, এতিয়ালৈকে আহি পোৱা নাই। তো বহুত ভাল লাগিছে, তো আহি পোৱা নাই। চ' আমি কি চালোঁ, ইয়াৰ চাওঁ ইমান ধুনীয়া। চ' আমাক হোম ইণ্ডিয়া আছিলে, আমি যেতিয়া গৈছিলোঁ তেতিয়া আমাক এনেকৈ ধুনীয়াকৈ গিফ্ট দিছে। এয়া চাব পাৰে আপোনালোকে, গিফ্ট পালোঁ আমি। চ' আমাক গিফ্ট দিছে, এয়া চাওক ইমান ধুনীয়া, চাব পাৰে আপোনালোকে। চ' গাইজ, এতিয়া ফাইনেলি আমাৰ অৰ্ডাৰ কৰাবোৰ আহি গ'ল। সেয়া ইহঁতে খাই আছে। এয়া মই অৰ্ডাৰ দিছিলোঁ বাৰ্গাৰ, এতিয়া মই বাৰ্গাৰ খাম, ভালকৈ খাই ল'ম। অৰ্ডাৰ দিয়া থা, তো আ গিয়া বি খাইগা ততবৰে। দোস্ত
সো গাইজ এতিয়া আমি খালোঁ, ভালকৈ খাই মেলি অকণমান আপোনালোকক দেখাম বুলি দেখাইছোঁ। এয়া আমি খালো, খাই পিনি এতিয়া ইয়াতে ফটো লৈ আছো আমি সকলোৱে। এতিয়া মোৰ ফ্ৰেণ্ড কেইজনী তাতে ফটো তুলি আছে, ইমান ধুনীয়াকে ইয়াতে এনেকে ফুল থৈ দিছে, ইয়াতে ফুল ড্ৰেছ বুলি লিখা আছে। তো বহুত ভাল লাগিছে, আপোনালোকক ভালকে দেখাই দিম। এয়া চাওক, গুড পিবেচ ইয়াতে লিখা আছে, ধুনীয়াকৈ ফুল এনেকৈ থৈছে। আৰু সিফালে চাব পাৰে, তাতো ইমান ধুনীয়াকৈ এয়া আগতে ফটো লৈ আছে, আপোনালোকক ভালকৈ দেখাই দিছোঁ। এয়া চাওক, আৰু ময়ো ফটো ল'লোঁ, বহুত ফটো মাৰিলোঁ। আৰু এতিয়া আমি ৰুমলৈকে যামগৈ। তো অলপ ইয়াতে টাইম পাছ কৰিছোঁ, কাৰণ আজি মোৰ ডিউটি অফ আছে আৰু ৰুমত তেনেকৈ বিশেষ একো কাম নাই। তো ভাবিছোঁ অলপ ইয়াতে তেনেকৈ ফটো চটো লৈ টাইম পাছ কৰিম বুলি। তো যদি আপোনালোকৰ ভাল লাগে আহিব তেওঁলোকে। চ' গাইজ এতিয়া মই ফাইনেলি ৰুমত আহি গ'লোঁগৈ। যদি আপোনালোকৰ মোৰ ব্লগটো চাই ভাল লাগিল তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু বহুত বহুত মৰম দিব। আৰু আকৌ লগ পাম মই নেক্সট ভিডিঅ'ত। বাই বাই গাইজ।